Hey guys, আজি আপোনালোকৰ ওচৰত মই লৈ আহিছোঁ এটা ৰেচিপি। আজি মই বনাম পনীৰ আৰু আলুৰে পনীৰ বনাম। সিম্পলকৈ একদম সহজতে ধুনীয়াকৈ বনাই খাব পাৰি আৰু বিৰাট টেষ্টিও লাগে এনেকৈ বনাই। পনীৰ বাটাৰ মছলা, কঢ়াই পনীৰটো এইবোৰ খাই থকাই যায়, তো ভাবিলোঁ আজি আলুৰে বনাওঁ। তো এয়া ফ্ৰেছ পনীৰ এপেকেট লৈ লৈছোঁ, লগত লৈছোঁ বিলাহী আৰু এয়া লৈছোঁ পিঁয়াজ 3টা, লগতে আদা নহৰু আৰু ধনিয়া, আৰু এয়া আলু অকণ লৈ লৈছোঁ। আলুখিনি মই বইল কৰি লৈছোঁ, তেতিয়া অকণমান সোনকালে হৈ যায় জানানে। আৰু এয়া জিৰা ৰ'দত শুকুৱাই লৈ আৰু এনেদৰে মিক্সিত পেষ্ট বনাই ল'লোঁ। তো এতিয়া মই অলিভ অইল অলপ লৈ লৈছোঁ। অলিভ অইল মই এতিয়া কেৰাহীত দিম আৰু অলপ সময় গৰম হ'বলৈ দিম। এইফালে পিঁয়াজ বিলাহী কাটি ৰেডি কৰি লৈছোঁ আৰু এয়া তেল গৰম হোৱাত কিউব কৰি কাটি লৈছিলোঁ পনীৰখিনি। এইখিনি মই ফ্ৰাই কৰি ল'ম। ফ্ৰাই নকৰিলেও হয়, কিন্তু মই ভাবিলোঁ যে আজি অলপ ফ্ৰাই কৰি লওঁ, যিহেতু আলুৰে বনাম, অলপ টেষ্টটো আনকমন লাগিব নহয় জানো। তো এনেদৰে অকণমান ৰঙচুৱা হোৱালৈ ফ্ৰাই কৰি ল'লোঁ। এইফালে তেল গৰম হৈ গ'ল, ইয়াতে শুকান জলকীয়া, পিঁয়াজ, বিলাহী, লগতে সোৱাদ অনুসৰি নিমখ ফ্ৰাই কৰি ল'লোঁ গোটেইখিনি দি। আৰু ইয়াতে অকণমান মই এতিয়া দিম হালধি, আৰু লগতে মই ইয়াতে দিম আদা নহৰুৰ পেষ্ট, আৰু এইখিনি মই ফ্ৰাই কৰি ল'ম। তো এতিয়া ইয়াতে দি দিলোঁ জিৰা গুড়ি। জিৰা গুড়িখিনি দিয়াৰ পিছত যে কালাৰটো ইমান ধুনীয়া হয়, লগতে ইলাচিৰ গুড়ি অকণ দি দিছোঁ আৰু চেণ্টটো খুব ধুনীয়া ওলায়। তো এইখিনি ফ্ৰাই হোৱাৰ পিছত মই অকণমান ঠাণ্ডা হ'বলৈ দিম আৰু মিক্সিত ইয়াক অকণমান পেষ্ট বনাই ল'ম। আৰু এয়া মই পেষ্ট বনাই ল'লোঁ। এনেকুৱা নহয় যে পেষ্টখিনি পূৰা গুড়া হৈ যাব লাগিব, অলপ নহ'লেও হয়, এনেদৰে পেষ্ট বনাই ল'লোঁ। তো এইফালে আকৌ কেৰাহী একেটা কেৰাহী গৰম হ'বলৈ দি আৰু অকণ তেল দি দিছোঁ। তেলখিনি দিয়াৰ পিছত পিঁয়াজ অকণ আৰু অলপ পিঁয়াজ ইয়াতে ফ্ৰাই কৰি ল'ম। তো পিঁয়াজখিনি ফ্ৰাই কৰাৰ পিছত ইয়াতে মই বইল আলুখিনি দি দিলোঁ আৰু এইখিনিও মই অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু অকণমান ইয়াতে হালধি গুড়িও দি ল'লোঁ। আৰু এইখিনি ফ্ৰাই কৰি হোৱাৰ পিছত ইয়াতে মই এয়া পেষ্টখিনি দি দিলোঁ। আৰু এইখিনি এতিয়া মই মিহলাই দিম। তো এইখিনি মিক্স কৰাৰ পিছত ইয়াতে মই এতিয়া দি দিলোঁ অকণমান দৈ। আগতে দৈখিনি দিম, তাৰপিছত মই ইয়াতে পনীৰখিনি দি দিম। তো এয়া মই পনীৰখিনি দি দিলোঁ, হৈ গ'ল। আৰু এতিয়া গ্ৰেভিটো যে ইমান ধুনীয়া চেণ্ট ওলাইছে ন দৈখিনি দিয়াৰ পিছত। আৰু ইয়াতে মই এতিয়া অকণমান পানী দি দিম। পানী দি অকণমান সময় উতলিবলৈ দিম। আৰু ইয়াতে এতিয়া মই অকণমান কচুৰি মেথি দি দিলোঁ। কচুৰি মেথি দিলে খাবলৈ যে কি টেষ্টি হয়। আৰু ইয়াক পানী অকণমান দি আকৌ উতলিবলৈ দিছোঁ। আৰু অৱশেষত এয়া মই দি দিছোঁ ধনিয়া পাত। আৰু এয়া হৈ গ'ল মোৰ আলু পনীৰ ৰেচিপি ৰেডি। আপোনালোকে এনেদৰে বনাই খাব। আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে, যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব।